हेलो गाइस, वेलकम बैक टू माय चैनल अर्चु सरकार। आपनलोकर खबर केनुका? ভালনে ভালনে ভালে আছে? মই ভালে আছো। আর যেহেতু এতিয়া করোনার টাইম, আমি ঘর পা ওলাব নালাগে বেশিকে, কিবা একটা জরুরি কাম থাকলে ওলাব লাগে। আর যে হোক, ঘরতে থাকাটা বেশি ভাল আমার কারণে। আর আজি কি বানাম আমি? স্পাইসি নুডেল চ্যালেঞ্জ বনাম ভন্টি আর মই। চাওছুন কোনে জিকে? জিকিবি নাই, জিকিবি নাই, জিকিবি নাই। মই স্পাইসি নাখাও। নাখায় আমার ভন্টি, নাখায় নাখায় ভন্টি স্পাইসি। কিন্তু নুডলস পগলা হয় ভন্টি। চাও কি হয়, কোনে জিকে। মই এতিয়া ভিডিওটো, মানে মই এতিয়া নুডলসটো বনাব গৈছো, আপোনালোকে চাই থাকক। এইটো মই বনাম এতিয়া, স্পাইচি মেগি বনাম এতিয়া। চাওক, মই স্পাইচি খাই এনেও ভাল পাওঁ, ভণ্টি ইমান নোৱাৰে খাবলৈ। কিন্তু মোৰ ভিডিঅ'ৰ কাৰণে ভণ্টিও খাম বুলি কৈছে। জাষ্ট কিন্তু ভণ্টিৰ বেছি বেছিয়ে ভাল পায় মেগি, মোতকৈ বেছি ভণ্টিয়ে ভাল পায় মেগি। খোৱা কোনে কোনে এনেকুৱা সুদা সুদা খাই মেগি ভাল পায়? মোৰ বহুত ভাল পাওঁ। উপু তোৰ বৰ খাৰা হৈ আছে নিম। সোৱাদ অনুসাৰ নিমখ, জলকীয়া গুড়া চাই লওক কেইচামুচ দিওঁ। দুই, তিনি, চাৰি, চাই লওঁ আপোনালোকে চাইছে। এনেকুৱা জলকীয়া গুড়া দিছোঁ, সাত চামুচ দিছোঁ জলকীয়া গুড়া। এতিয়া অলপ হালধি ষ্টাৰ্ট আনিলোঁ, কপকলা ধৰিলোঁ ভণ্টি আৰু মোৰ দুয়োটাৰে। আৰু দেখাই দিয়া কেনেকুৱা ৰঙা হৈছে আপোনালোকে চাই লওক এবাৰ। একে সমান লৈছোঁ দুজনে। মেইন কথা, যোনে জিকিব ইয়াৰ কাৰণে বহুত ভাল, বহুত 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 বেছি ভাল। আৰু যোনে হাৰিব ইয়াৰ কাৰণে এটা পানিছমেণ্ট আছে। এইটো একদম ভিডিঅ'ৰ লাষ্টত ক'ম, এতিয়া নকওঁ। এতিয়া আপোনালোকে ষ্টাৰ্ট কৰোঁ, আমি চাই লওঁ। বহুত ষ্টাৰ্ট মাইছোঁ
বহুত বেয়া জ্বলা আছে ঘাম ওলাই আছে গরমত একটো গরম তামোলে যিমান জ্বলা চকু পানী ওলাই গ'ল মোৰ তেনেকুৱা পাইছো তই জিকিবি নি মই জিকিম মই জিকি গলো মই জিকিলো মই জিকিলো মই জিকিলো মই ইয়া
পুরা এটা এটা পুরি আছে বহুত বেছি জ্বলা দিছিলো পালিশমেণ্ট খোৱাৰ কাৰণে ৰেডি হল নাই পালি কি পালিশমেণ্ট দিম জানা নাই ভণ্টি ইয়াতে বহি থাকিব মই পালিশমেণ্টৰ সামগ্ৰী লৈ আহিছো এয়া হৈছে আমাৰ সামগ্ৰী নেমু টেঙা এই নেমু টেঙাটো এতিয়া ভণ্টিয়ে খাই দেখাব উইথাউট নিমখ নিমখৰ নিমখ নোলোৱাকে টেঙা খাব লাগিব খাই দেখা হাৰিলেতো খাবই লাগিব খা অলপ ওচৰত দিয়া গোটেইটো খাই খাবি গোটেইটো গোটেইটো মুখত সোমা নহ'ব এনেকুৱা নহ'ব গোটেইটো শেষ কৰিব লাগিব সোমাম কেনেকৈ ইমান ডাঙৰটো সোমাবা কেতিয়া কিনো খা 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 মই তেতিয়ালৈকে এইটোৱে খাই থাকো গোটেইটো খাই ৰাখা টিপিকিনি খাই ৰাখা তোৰ বাৰে মই নিজে কৈ লৈছো টিপিকিনি গুৰিটো খাই ৰাখা গোটেই ওচৰত যা ওচৰত যা ওচৰত যা মুখত ভৰাই দিলে গোটেইটো খা আচ্ছা গাইজ আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিছে কমেণ্ট বক্সত ক'ব যিহেতু দেখিছে আপোনালোকে স্পাইচি মানে জ্বলা মানে এনেকুৱাই জ্বলা খাইছো ৰঙা পৰি গৈছো গোটেই মুখটো ভণ্টিটো হালত দেখা গৈছে আৰু তাৰপিছতো ট্ৰাই কৰিলোঁ হেক কৰিলোঁ জিকিলোঁ ইয়ে এতিয়া আপোনালোকৰ মোৰ ভিডিঅ'টো চাই কেনেকুৱা লাগিছে আপোনালোকে ক'ব যদি ভাল লাগিছে তো লাইক কৰিব লাইক লাইক অকল এটা লাইক মই দিব লাগিব কমেণ্ট লাইক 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 কিন্তু কমেণ্টটো কৰিব যদি ভাল লাগে আৰু আপোনালোকৰ নেক্সট ভিডিঅ' আনিম কণ্টিনিউ আনি থাকিম আৰু আপোনালোকে মোৰ ভিডিঅ'টো অকল চাই কিনে গুচি যায় লাইক কৰিব নোৱাৰে আপোনালোকে লাইক নকৰিলে মোৰ বহুত দুখ লাগে বহুত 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 লাইক কৰি ল'ব লগত ছাবস্ক্ৰাইবো কৰি যাব যাতে আপোনালোকৰ মোৰ ভিডিঅ' এটা চাই মই এনেকুৱাই পৰিছে মই ক'ব নোৱাৰিছোঁ ভালকৈ তাৰপিছতো কৈছোঁ বহুত পৰিছে আৰু ভিডিঅ'টো ইয়াতে শেষ কৰিম ইয়াতে কৰিম ভিডিঅ'টো এতিয়া আৰু আপোনালোকক কেনেকুৱা লাগিছে ভিডিঅ'টো ক'ব আপোনালোকে লগতে চেনেলটো মোৰ লাইক শ্বেয়াৰ কমেণ্ট কৰি ল'ব লগতে ছাবস্ক্ৰাইব কৰি ল'ব লগতে ছাবস্ক্ৰাইবত চাই পেলাই যোনটো বেল আইকন আছে সেইটো ক্লিক কৰি ল'ব যাতে মোৰ ন'টিফিকেশ্যনত মোৰ যিমানে মানে ভিডিঅ' আপলোড কৰোঁ আপোনালোকৰ চব চবচে ফাৰ্ষ্ট আহি যাওক সেইটোৱে বিচাৰোঁ আপোনালোকৰ আশীৰ্বাদত আৰু আগত গৈ থাকোঁ বুলি বিচাৰোঁ আপোনালোকৰ ভাল লাগিলে ক'ব ভণ্টি কিবা ক'ব বিচাৰোঁ কৈ দে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব ভণ্টিও কৈ দিলে কৈ দিব ভণ্টিও কৈ দিলে আপোনালোকে কৈ দিব লাইক কমেণ্ট ছাবস্ক্ৰাইব আৰু লগতে বেল আইকনটো ক্লিক কৰি দিব সেইটোৱে বিচাৰোঁ আপোনালোকৰ পৰা বাছ বেল আইকনটো ক্লিক কৰি ল'ব ছাবস্ক্ৰাইব কৰি ল'ব আৰু লাইক কৰি ল'ব লাইক আৰু যদি ভিডিঅ'টো ভাল লাগে আপোনালোকৰ ফ্ৰেণ্ডৰ লগত চবৰ লগত শ্বেয়াৰ কৰি দিয়ক যাতে মোৰ ভিডিঅ'টো চবে চাওক মোৰ ভিউৱাৰ্ছ বাঢ়ি যাওক
ইয়াতে শেষ কৰো ভিডিঅটো একলগত লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব।